ভাল হৈছে, নেমাতো আপোনাৰ ফালে আমি দেখিছা, ৰাতি গৈছে, আপোনাৰ লগত কথা পতাতকৈ গৰুৰ লগত কথা পতাই ভাল। ৱা কাইদেউ, ইমান সুন্দৰ গোন্ধাইছে, কোনে ক'ত কি বনাইছে কাইদেউ? এ তেৰি, তোৰ ইজ্জতত আঙুলি থৈছে আৰু তই গুপিত লাগি আছা, যা ৰাতি তোক যি গোন্ধলৈকে পুৰা দিম, সুন্দৰটোৰ কাণে নাকে শুবাই দিম, যা এতিয়া জলদি যা। ঠিক আছে কাইদেউ, মই ৰৈ নাথাকো। এইখনে নতুন বাইক নেকি তোমাৰ? অঁ, এইখনেই মোৰ সৌভাগ্যৰ প্ৰতীক। মই আজি বৰবাদ, তাক মই হাত ভৰি এই ভাংবা কৈছিলো, আকটো কৰি মাৰি ভাল লাগ। তেতিয়ালৈ যোৱা, এই ৰাতি আহিবা, ভালকে কথা পাতিম। এইয়াহে বডি। অ কাইদেউ, আপুনি কিন্তু মোক বৰ মৰম কৰে দেই, থেংক ইউ পাই। হৈ যাওক। অ কাইদেউ, পুলিচে নি নবৌ বৰ ভাল মাইকী মানুহ দেই, হাতখন একেবাৰে খাইলাক অন্নপূৰ্ণাৰ দৰে। আৰু কাইদেউ যে, কাইদেউজন বৰ ভাল মানুহ জানেনে, মোক ইমান খুৱাইছে নহয়, একেবাৰে দেৱতাৰ লেখীয়া পাই। তোৰ মাক ফাগুনচত পাণ্ডু মালিকা আদাবাৰী বাছষ্টেণ্ড, তোক মই ইমান খুৱালো, তোক মই ইমান বুজে বাঢ়ি পঠালো, তই চব পাৰি গেলি, হাততে খাব পাই হাত মিলালি, চালা খাব নাপাত, তোক মই। অ কাইদেউ, কথাটো শুনকচোন। অ কাইদেউ, অ কাইদেউ, কাইদেউজনে একো বুজি নাপায় পাই। অ কাইদেউ, খুৱাই হৈছে ধৰ্ম, খুৱাই হৈছে কৰ্ম, বুজিছানে? মুটু কি ক'লে? কাইদেউ একো বুজি নাপায়, ৰ'ব মই বুজাই আছো। হেৰি হেৰি, শুনিছেনে, অফিচলৈ গ'ল নেকি? হেৰি হেৰি হয়নে? বাহিৰত কোনোবা হেৰি আছে? অঁ আছে, আমাৰ এখেত হেমন্ত কাকতি। হেৰি, আপুনি ভিতৰতে আছিলে, মাত মতা নাই কেলে? মই কিবা ইনভিজিবল মেন হৈ গ'লো নেকি? তুমি দেখোন মোৰ সন্মুখে দিয়ে হেৰি হেৰি কৰি গোটেই ঘৰটো ঘূৰি ফুৰিছা, কি ক'ব লগা আছে সোনকালে কোৱা, মোৰ অফিচলৈ দেৰি হৈছে। মোৰ বস্তু ক'ত? জোতা, হাফ পেণ্ট, স্পৰ্টিং এইবোৰ? হেৰা, জোতা পোৱা যাব, কিন্তু এই হাফ পেণ্ট, স্পৰ্টিং এইবিলাক পোৱাত অলপ সমস্যা আছে। তাৰমানে কথা হ'ল কি, দোকানীয়ে কৈছে এইবিলাক বনাবলৈ স্পেচিয়েলি অৰ্ডাৰ দিব লাগিব, গতিকে বস্তুবোৰ আহোঁতে অলপ সময় লাগিব। কি কি কথা কৈছে হে আপুনি? তাৰমানে মোতকৈ যিবিলাক শকত মানুহ আছে সেইবিলাকে কাপোৰ কানি নিপিন্ধে নেকি? পিন্ধে, হেৰা পিন্ধে, নিপিন্ধিলে দেখোন বাকীবিলাকৰ সমস্যা হ'ব, কিন্তু এই হাফ পেণ্ট, টি শ্বাৰ্ট এইবিলাক নিপিন্ধে। তুমি এটা কাম কৰা, তোমাৰ এই চুৰিদাৰ, কুৰ্তা এইবিলাক আছে নহয়, সদ্যহতে সেইবিলাক পিন্ধি আৰম্ভ কৰা। মই অৰ্ডাৰ দি দিছোঁ, মাল আহি আছে, মাল আহিব সেই মাল পিন্ধিবা, হ'ব? অঁ হ'ব, মই নিপিন্ধো যেতিয়া, বৰাণী আৰু ব্ৰাহ্মণীয় পিন্ধিব নালাগে, নহ'লে আকৌ আপোনালোকৰ চকুৰ এক্সাৰচাইজ বেছি হৈ যাব নহয়। হেৰি কি কৰি আছে, যাওক আকৌ অফিচলৈ যাবলৈ ওলাওক, ময়ো হাতীমুৰীয়া খুদি আহোঁগে, কেতিয়াৰ পৰা আৰম্ভ কৰিব পাৰিম। অ' ভাত ৰন্ধাই নাই নহয়, মহা অশান্তি, মানে মই কোনো এটা কাম একে লাততে শেষেই কৰিব নোৱাৰোঁ। কি হ'ল, আপুনি অফিচলৈ যাবলৈ নোলাই কেলে? মানে চাওক গুচক। এওঁৰ মানে মাজে মাজে এনেকুৱা এটা জক উঠে, এনেকুৱা এটা জক উঠে, জকটো মানে উঠিলে 4-5 হাজাৰ টকাৰ বস্তু খাই দিয়ে, হজম কৰি দিয়ে, উগাৰ মৰাৰ পিছতহে শান্ত হয়। অৱশ্যে মই ক'লে কি হ'ব, এইবোৰ ঘটনা ঘৰে ঘৰে চলিয়ে থাকে, ঘৰ ঘৰ কি কাহিনী, ওলাই লওঁ। কাকতি, অৰে কাকতি, গ'লেই নেকি? নাই নাই, কাকতি কৈ আজিয়ে এই হালক ইয়াৰ পৰা আউট কৰিব লাগিব। কাকতি অফিচলৈ গ'লেই নেকি? কাকতি, এৰে কাকতি, কোন? আপুনিহে, মই ভাবিছো বোলো বাহিৰত কোনে তাতো ভালি চিঞৰি আছে, থকাত আমাৰ কলিং বেল এটা আছিলে, পিছে মানুহবিলাকে বাহিৰত চিঞৰি থাকিয়ে ভাল পায়, বুজিছেনে? ভাল পায় মানে, এইটো এটা ভাল ব্যায়াম, চিঞৰিলে শৰীৰৰ শক্তি ক্ষয় হয়, হাৰ্ট ষ্ট্ৰং থাকে, হয় নেকি? মই দেখোন দিনৰ দিনটো চিঞৰিয়ে থাকো, কতা মইতো অকণো খিনোৱা নাই। অ, খিন বুলি কওঁতে এটা কথা মনত পৰিছে, মই আপোনালোকৰ ঘৰলৈ যাম যাম বুলি ভাবি আছিলো, হয় নেকি? যাব আকৌ, কথা পাতিম। হেৰি, মই আপোনাৰ লগত কথা পাতিবলৈ নাযাওঁ, আমাৰ ইয়াতে থাকে ব্যায়াম শিকোৱা মানুহজন ঘৰলৈ গৈছিলে নহয়, আহিলে, সেইকাৰণে ভাবিছোঁ তেওঁ থাকোঁতেই ব্যায়ামখিনি শিকি লওঁ।
আৰু অকলেনো কি শিকিম ভাবিছো একেলগে শিকিম হয় নেকি কিয় নিশিকিম বাৰু আপুনি ময়ে থাকিলে বেলেগ মানুহ নালাগে নহয় আপুনি মই অকলে শিকিম হেৰি আপোনাৰ লগত ব্যায়াম শিকাৰ মোৰ কোনো চখ নাই মই বৰাণীৰ কথা কৈছো আৰু ব্ৰহ্মণীকো ক'ব লাগিব আৰা এই ভাত চাত কি কৰা কৰা অ ভিক্ষাৰী আহি লাইন কৰিলে কি দানা বনাইছে দিয়া খাওঁ আৰু যাওঁ গৈছো ৰবচোন আপুনি ক'বগে দে কথাটো মই অলপ পিছতে যামেই বাৰু অৰে কিহে এই ৰাতিপুৱাই যে মতলব কি হেৰি নহয় কাকতি এই আপোনাৰ এই হাল ভাড়াতীয়া বিৰাট অভদ্ৰহে কি চাই আছে বাহিৰ কৰি নিদিয়ে কিয় ইমান অভদ্ৰ বৰ বৰ কথা কি এখেতসকলে আপোনাৰ ঘৰলৈ গৈ কিবা অসভ্যালি কৰিছে নেকি এহ নহয় হে কালি ৰাতি আহিছিলোঁ বোলো চিনাকিটো হৈ যাওঁ বা ইমান বেয়া ব্যৱহাৰ কৰিলে নহয় ৰুমৰ পৰা খেদি দিলে বুজিছে বঢ়িয়া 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 তেতিয়াহ'লে এওঁলোকে 10 নম্বৰ বোনাছ পইণ্ট পাব যিয়ে আপোনাক আৰু কেওঁতক এই ব্যৱহাৰ কৰিব তেওঁক মই 10 পইণ্টকৈ বোনাছ দিম অ' আৰু এটা কথা সিদিনা অফিচত মাইকী মানুহ এগৰাকী আহিছিল বোলে বিয়াৰ আগতে যিটো মানুহৰ লগত বিয়া ঠিক হৈছিলে বিয়াৰ আগতে মানুহজনী ঘৰলৈ প্ৰায়ে যায় ৰাতি বিয়লি তাতে থাকে আজি কেইদিনমান হ'ল নোযোৱা হৈছে মানে পলাই ফুৰা হৈছে গতিকে মানুহজনীয়ে অফিচলৈ আহি কৈছে বিহিত ব্যৱস্থা ল'ব লাগে হয়তো মানুহজনী কেনেকৈ চৌঠিঙা কৰিব নালাগে নহয় আৰে গিৰিয়েকটো কিন্তু বিৰাট সুখী আৰু আপোনালোক সেইটোৱে হৈছে কমপ্লেইন কৰিব লাগিছিল কোনে কমপ্লেইন কৰিছে কোনে সময় নষ্ট নকৰিব মোৰ হাতত সময় নাই বাই বাই হেভ এ গুড ডে আহিছে শুনি যাওঁ আজি আজি যি অপমানৰ কাৰণে মই দহিছো ঠিক সেই একেই অপমানৰ কাৰণে এদিন আপুনিও দহিব বিদায় বিদায় বন্ধু বিদায় বাপৰে কাণ চান ফাটি যাব ভাই কিবা বুৰঞ্জীমূলক নাটকৰ সংলাপ কৰাৰ দৰে কৈ গ'ল যে এ বাদ দে যি ক'লে ক'লে শগুণৰ সাহত বুঢ়া গৰু কি আৰু ডেকা গৰু এ কোনো নমৰে শগুণবিলাকে মৰি আছে আপুনি বোলে মানুহক বৰ বেয়াকৈ কৈ হয় নেকি মোৰ আগতে মিহি মাতটো কৰ পৰা ওলাই নকব হে ইয়াত আৰু থাকিব নোৱাৰি বুজিছেনে এইটো চুবুৰী চুবুৰী হৈ থকা নাই ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হটানে ৱালে মচ্ছৰ কো কৰে ফটক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট Teflon antiseptic liquid Harpic do you vespa Himalaya neem face wash Garnier Eclomen everyday whitener aru Nihar Jasmine Eitu murat pind Eitu bazar tupula na hoy ulumai ni bole Hara baja jaldi atara Oi rokha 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 Oh আপুনি শুন আমাৰ ঘৰত থকা আন্টি অ আন্টি মোক কেলে আপুনি চিনি পোৱা নাই মই মোৰ নাকো আন্টি কিহৰ আন্টি আজিকালি ল'ৰা ছোৱালীবিলাকৰ মুখত কেৱল আন্টি আংকল লাগিলে সিহঁততকৈ দুবছৰ সৰুৱে হওক ঐ হেলমেটটো ক'ত এইটো এইটো ক'ত এইটো ঘৰত তুমি হেলমেটটো পিন্ধি চালিবলৈ আহিছা না কাগজ উলিয়া কাগজ ৰ'ব আন্টি কাগজ নাই নেকি কাগজ কেলে কিবা লিখিব নেকি মই কবিতা লিখিম গল্প লিখিম গাড়ীৰ কাগজ আৰচি পলিউচন ড্ৰাইভিং লাইচেন্স সব উলিয়া অ' সেইবোৰ নাই কি নাই মানে নাই আৰু কি ক'লে গাড়ীৰ কাগজ নাই গাড়ী চলাইছ চুৰি গাড়ী যে খাটাং এনেকৈ স্কুটাৰ চলাইছ ন তোকতো দেখাত সম্ভ্ৰান্ত ঘৰৰ ল'ৰা যেনে লাগিছে থানালৈ ফোন কৰোঁ অ' আন্টি কিনো কৰিছে মই বাৰু চুৰ কিয় কৰিম আৰু মই মই কি চুৰ কৰা ঘৰৰ ল'ৰা নেকি ঐ ডাঙৰ ডাঙৰ সম্ভ্ৰান্ত ঘৰৰ ল'ৰাই এইবোৰ কাম কৰে ঘটিৰাম বাতিৰামৰ ল'ৰাই নকৰে নহয় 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 মানে চাওক আন্টি আপুনি মোক চিনি পোৱা নাই নেকি কি চিনি পাবলৈ আছে মুঠতে তই চুৰ হয়
যদি থানালৈ নিব নালাগে তেনেহলে উলিয়া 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 জলদি কৰ জলদি কি উলিয়াব লাগে ড্রাইভিং লাইসেন্সৰ 500 আৰচিৰ 500 পলুচন আৰু ইনসুৰেন্সৰ 1000 আৰু তোৰে চুৰি গাড়ীৰ 3000 টকা মোৰ 5000 5000 টকা উলিয়া উলিয়া 5000 টকা জলদি কৰ হোটেলে উলিয়া মুৰ গুৰাই গৈছে কি হৈছে এতে কি হৈছে তোমাক কি নমা বয়া পছুটা ইমান ধাতস মানুহ লগত তুমি কথা পাতি আছ ঠিক কৈছে অকল দাদা এইখনৰ মানে একো কাগজ পত্ৰ নাই সেই কাৰণে এক টকা 5000 লাগে বোলে থানালৈ লৈ গৈ যি কৰে কৰিব কাগজ পত্ৰ নাইতো এতিয়াই মই এয়া অসীক লগাইছো ফোন কাগজ পত্ৰ একো নাই নেকি নাই কাগজৰ কথা একো ভবাই নাই নহয় চাও মই আছো তুমি চিন্তা নকৰিবা You are bloody bastard! You are no! এটো মোৰ এৰিয়া হয় এতে কাউ ডিউটি কৰিব নৰে হয় নেকি ময়ো হাবিত্ৰী হাবিল্লার হয় মই সবতে ডিউটি কৰিব পাৰো বুইছ এই কত লাখা আছে এইটো এৰিয়াত মই ৰজা হয় ৰজা এই কলটা পুলিচ বাঘ হয় বাঘ হয় নেকি তই যদি বাঘ ময়ো কেকুৰা হয় আই আই পটাষ্ট কৰিবি পটাষ্ট কৰিবি কি নাম দিবলৈ আহিছ মতা মানুহ বুলি ভয় নকৰো কিন্তু বুইছ নাই চুপ বেশি কথা নাপি তোক মই কৈছো নহয় এইটো এৰিয়া মোৰ হয় এইটো এৰিয়া তই ডিউটি নকৰিবি তই মনে থাক কি কৰিবি কচোন কি কৰিবি সেইদিনা যে অচি ছাৰে দম দিছিলে লাজ লগা নাই কেনে লাগিছিল তোৰ তেতিয়া হা কথা কবলৈ আহিছ মই য'ত যাওঁ পিছে পিছে তই সদায় কিয় হ কেলে আহ কথা কবলৈ আহিছ কি দাদাগিৰি কৰিবি মানুহ চিনি পোৱা নাই তই কি কলে ই এইবোৰ কি নহয় মই বাৰু কেলে যাব লাগে তাকো মতা মানুহৰ ৰুমলে আৰে মই মালিকনী হয় ভাই মই মাতি দিম আহিব আকৌ মোক লগ কৰিবলে তাৰ নামটো কি আছিলে চৰাইমৰীয়া নহয় নহয় কি নাম আছিল বান্দৰমৰীয়া নহয় এহ কি নাম আছিলে বান্দৰমৰীয়া নে আপুনিহে মোক মাতিছিলে আপোনাৰ নামটো বান্দৰমৰীয়া নেকি মানুহে মৰমত যি বুলি মাতে মৰমটোহে আচল কথা চাওক আমাৰ ইয়াত মৰম স্নেহ বুলি কোনো কথা নাই মানে ভাড়াঘৰৰ সংবিধানত মৰম বুলি কোনো শব্দ নাই বুজি পালে নহয় আৰু দ্বিতীয় কথা মই বান্দৰ নহয় কিবা বেলেগ জন্তু এটাকে মাতিব হাতীমৰীয়া হাতীমৰীয়া আপোনাৰ মানুহজনী সেইকাৰণে ভাল লাগে মানুহজনীৰ মুখখন যিমান ধুনীয়া কথাবোৰো সিমান ধুনীয়া হয় নেকি তাকেইতো এই গোন্ধটো যে আমাৰ ভাড়াঘৰখনত ক'ৰ পৰা যে আহিলে নহয় মানে কৈছোঁ নহয় ৰ'বচোন ৰ'ব আপুনি বোলে মানুহক বৰ বেয়াকৈ কয় হয় নেকি মোৰ আগতে মিহি মাতটো ক'ৰ পৰা ওলায় শুনক মোৰ যেতিয়া মুখেৰে বেয়া মাত ওলায় মানে মোৰ যেতিয়া খং উঠে মোৰ কাষত কোনো নাথাকে গম পালে নহয় নাই নাই এই কথাই কথা নহয় এখেতক কৈ এই বেয়া গোন্ধটোক ভাড়াঘৰৰ পৰা আঁতৰাব লাগিব নহ'লে বেছিদিন হৈ গ'লে ইয়াত থকাই মস্কিল হৈ যাব কৈছোঁ নহয় মানুহজনীনো সদায় কিহৰ গোন্ধৰ কথা কয় মইতো একো গোন্ধ পোৱা নাই আৰু আমাৰ এওঁতো একো গোন্ধ পোৱাৰ কথা কোৱা নাই জানো দেই দেখিছা কাকতিয়ে মোৰ কথাত গুৰুত্বই নিদিলে ভাড়াতীয়াহে এতিয়া আপোন হ'ল মই গম পাইছো নহয় এই হাৱালদাৰজনীৰ কাৰণে ইমান দৰদ কাকতিৰ চৰিত্ৰ জানিবলৈ মোৰ বাকী আছে আৰু ঘূৰি ফুৰিছা
নকব হে, ইয়াত আৰু থাকিব নোৱাৰি, বুঝিছেনে? এইটো চুবুৰী, চুবুৰী হৈ থকা নাই, ইয়াত থকাতকৈ বাংলাদেশত থকাই ভাল। কিয় বাংলাদেশত তই থাকিবি হয়? যি মিখা মানুহ বাংলাদেশত থাকিব লাগে হেনতে থাকিব, তই কিয় থাকিবি? কি হৈছে কথাটো কচোন ক। কথাটো হবলৈ কিডাল আছে, সেই যে কাকতি ঘৰত ভাৰতীয় হাল থাকে, কালি গৈছিলো বোলো চিনাকি হওঁ, বহাৰ পৰাই খেদাই পঠালো। কি তই কিয় গৈছিলি? তোৰ গাতে ফুল খিনিব লাগিব, আমি চবে মিলি কথাটো আলোচনা কৰিব লাগিব। হিমিখা কথা বাদ দি, বৰানী আছে না নাই? আছে আছে, ঘৰতে আছে। হেৰি বৰমণি, কালি যে মই কাকতিৰ ভাৰ ঘৰলৈ গৈছিলো, এই কথাটো কিন্তু আমাৰ একো নক'ব দেই। হেই হিমিখা কথা নাপাতো মই, আমাক কাকতিনে মাতিছে নহয়, এক্সাৰচাইজ কৰিবা, বডিটো ফিট কৰি ৰাখিম নহয়, আমি এক্সাৰচাইজ কৰিমতো। কি এক্সাৰচাইজ কৰিব? অ নাই নাই, নহ'ব দেই, আমাৰ এওঁ এনেই বেছিকৈ ফিট, ইয়াতকৈ বেছি ফিট হ'ব লাগিলে মোৰ দিগদাৰ হ'ব। কি তাৰমানে তই নিদিয়া? আমাৰ মাইকী মানুহৰ কামত বাধা দিলি কিন্তু আন্দোলন হৈ যাব, কৈ দিলং। এই বৰ্মণীজনী নহয়, একো কথাই বুজি নাপায়। ফিট হৈ থাকিব লাগে, মাইকী মানুহবিলাক ফিট হৈ থাকিলে ভাল লাগে দিয়কচোন। আমাৰ এওঁ আৰু ফিট হ'ব লাগিলে ধুনপেচ ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈয়ে থাকিব। দুনিয়াত যত যিসোপা পাব গোটেইসোপা গোক ৰাখে গিলিব। ইফালে কাঁহিবাচোন, কাপোৰ কানি ধুব লাগিব মই। এতিয়া চাগে ৰুমত বহি বিজিতা মৰমতা এইবিলাকৰ লগত চাগে লেকচাৰ মাৰি আছে। এইটো জীৱনত আৰু শান্তি নেপালো দেই। মুনক চিনি পোৱা নাইতো, ফালি দিম মই। মুন হয় মুন, পুলিচগিৰি। আরে ধান কাকে মুর্গা যায়গা কহাঁ, গড়াল মে হি আয়েগা। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও সাপোর্ট নকৰে। মই খুব এম্বিশিয়াস নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? যেনে তেনে পলাই আহিলোঁ বুলিহে দেই, এইজনী আজি মোৰ ইজ্জত খাই দিছিলে। পুলিচগিৰি, ইয়াত পুলিচগিৰি চোতাই লাভ নাই দেই, মোৰে ঘৰত থাকি মোৰ ওপৰতে পুলিচগিৰি। আৰে মোক চিনিয়ে নাপায়, মোৰ পৰা টকা 5,000 বিচাৰিছে। এই মুনক চিনি পোৱা নাইতো, ফালি দিম মই। মুন হয় মুন, পুলিচগিৰি। আৰে ধান কাকে মুৰ্গা যায়গা কহাঁ, গড়াল মে হি আয়েগা। এক মই ঘণ্টা হিলাই দিম মই। এইখন আজি দুদিন হ'ল, মুঠতে মোক ফচাই মাৰিছে য'তে ত'তে। হেই কিবা এটা আশা কৰিছোঁ, হৈছে কিবা এটা চোন, কিবা এটা ভাল কৰা দেই, কিবা এটা ভাল কৰা। কাগজ পত্ৰ লাগে। গিৰিয়েকটোক ফালি দিওঁগৈ নেকি? নাই নাই নাই, এইকে দিম। পুলিচগিৰি চুতুৱা, অমা মা, অমা মা, হেই ক'তনো যায় মানে চিঞৰি থাকিলে? পুতেকক এনেকুৱা বেয়া ব্যৱহাৰ কৰিছে, ইহঁতক আউট কৰিম, আউট মানে বৰ বেয়াকে আউট কৰিম। মা মানে নুশুনে নেকি? অ মা, মা, অ মা, মা। অহ কি হলো, সোমায়া ভিতৰলে। এই ল'ৰাটো মানে কৈছো নহয়, কেলে মাতি আছো তুমি শুনা নাই নেকি? মোক এষাৰ মাত দিব নোৱাৰা নেকি? অ' কি হল নো কচোন, তোক অলপ দিনৰ পৰা মন কৰিছো বৰ চিঞৰ বাখৰ কৰিবলৈ লৈছ, একদম বাপেৰৰ নিচিনা হৈছ, ক কি ক'বলৈ আছিল? মোক বুঢ়া মানুহৰ লগত মিলাই নাথাকিবা দেই। অহো কচোন, উতলি আছ কেলে, কিয় চিঞৰ বাখৰ কৰি আছ ক? চিঞৰ বাখৰ এতিয়ালৈকে কৰা নাই, চিঞৰ বাখৰ কৰিম হে। কি হলো, তই কোনোবা সেই জিন্দাবাদ সংগঠনত জইন কৰিছ নেকি? সংগঠন সংগঠনত সোমোৱা নাই, আৰু সংগঠনবোৰৰ নিচিনাকে প্ৰলোভন পাই মই মনে মনে থকা ভকত নহয়, কিবা এটা নহয় কিবা এটা কৰিমেই, মোক টক্কৰ দিয়ে। অমা, আমাৰ ইয়াত যে থাকে যে মাইকী পুলিচগৰাকী, সিহঁতৰ পৰিয়ালটো আজিয়ে উলিয়াই দিব লাগিব, আজি নহয় এতিয়াই উলিয়াই দিব লাগিব। This is my order. কি হলো, আজিয়ে ঘৰ এৰিবলগীয়া এনেকুৱা কি কৰিলে? জানা জানা মা, আৰে মোৰে ভাড়াঘৰত থাকে, মোৰ স্কুটাৰৰ কাগজ পত্ৰ নোহোৱাৰ কাৰণে মোক ৰাস্তাত তাই যি দম দিছে, 5,000 টকাৰ বোলে ঘোচ লাগে। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ
শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰকো কৰে ফটাক সে ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্ট মল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দলক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Ecnomen, Everyday Whitener, Aru, Nihar Jasmine.